হৈছে ওটস খিচিৰি জো কোৱা বহুতে প্ৰয়োজন জীৱৰ মানুহৰ ওয়েট লস কৰিব বিচাৰে আৰু এটো খিচি খালে মানে ওয়েট টু লস্ট হয় গতিকে মই ইয়াত কি কি ইনগ্ৰিডিয়েন্ট ব্যৱহাৰ কৰিছো মই সেইটো আপোনালোকৰ আগত কৈ আছো এটা পিয়াজ লৈছো অকণমান গাজৰ লৈছো অকণমান বিন লৈছো কেইটামান কেঁচা জলকীয়া লৈছো আৰু এইটো দেখিছে সৰু পাতি এটাত এক পাতি ওটছ লৈছো আৰু এক পাতি দালি মই ভিজাই থৈছিলো আৰু ধুই ভালকৈ লৈছো কেৰাহীতে পানী লৈছিলোঁ চিনি ঢালি দিছোঁ এতিয়া মই এইখিনি প্ৰেচাৰ কুকাৰলৈ লৈ যাম তাতে হুইচেল মাৰি দিম এপৰা মই কুকাৰলৈ ওটছখিনি দি দিলোঁ এতিয়া মই হুইচেল এটা মাৰি দিম মাৰি পেলাই মোৰ মাৰি দিলে মোৰ গোটেইখিনি বনাই হৈ যাব ওটছৰ খিচিৰিটো দেখাই থাকিম চাই থাকিব আৰু ৰেচিপিটো আপোনালোকে ঘৰতে বনাব বহুত সহজ হয় আৰু কেনেকুৱা হয় ঘৰত বনাই জনাব